আহক আজি আমি কঁঠালৰ চব্জি বনাওঁ। প্ৰথমে হালধি দি কিনে কঁঠালটো অলপমান বইল কৰি ল'ম। এতিয়া মছলাখিনি অলপমান ভাজি ল'ম। জিৰা ধনিয়াখিনি আগতে ভাজি কিনে লৈ ল'লোঁ। তেজপাত, জিৰা আৰু হিং চম্বাৰত দিম। এতিয়া মছলাখিনিও দি দিলোঁ। আৰু অলপমান ভাজি কিনে ভাজা হ'লে এতিয়া কুকাৰত দুটামান চিটি মাৰি ল'ম। এইফালে গৰম পানী কুকাৰত দি লৈছিলোঁ। অলপমান গৰম মছলা দি কিনে বাছ হৈয়ে গ'ল। অকণমান চেনিও দিলোঁ। আহক খাই লওক। একদিন বনাই কিনে 3 দিন খাম। 1 দিন 2 দিন 3 দিন।